বন্ধুসকল মই আপোনালোকসকলক কোনো কওঁ মোৰ গোবিৰাজ কুঁৱা মোৰ ৰাষ্ট্ৰৰ বাস্তু এক্সপাৰ্ট নৰ্মিয়লজষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটো বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত আপোনালোকৰ আৰ্থিক সমস্যা দূৰ কৰিব পৰা এটা শক্তিশালী উপায় সম্পৰ্কে আলোচনা কৰিম গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় উপায়টো একেবাৰে এটা চিম্পুল উপায় একেবাৰে সৰু উপায় য'ত আমাৰ এক টকা পইচা খৰচ কৰিবলগীয়া নহয় এনেকুৱা এটা উপায় যিটো উপায় আপোনালোকে যদি ভালকৈ কৰে মই কোৱা ধৰণে কৰে ইয়াৰ পৰা আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিবই বন্ধুসকল এই উপায়টো মই বহুজন ব্যক্তিকে দিছোঁ তাৰ তেওঁলোকে ইয়াৰ পৰা ভাল ফলো লাভ কৰিছে আৰু মোৰ দ্বাৰা এই উপায়টো পৰীক্ষিত বুলিয়ে ক'ব পাৰি সেইবাবে বন্ধুসকল এই উপায়টো আজি আপোনালোকক মই দিবলৈ আগবাঢ়িছোঁ বন্ধুসকল ধন টকা পইচাৰ সকলোকে প্ৰয়োজনীয় থাকে প্ৰত্যেকে নিজৰ পৰিয়ালৰ পোহপালন দিবৰ কাৰণে নিজৰ ইচ্ছাবিলাক পূৰ্ণ কৰিবৰ কাৰণে ইনকামৰ উৎস বিচাৰি লয় কোনোবাই তাৰ কাৰণে চাকৰি কৰে কোনোবাই বিজনেছ কৰে কোনোবাই গাড়ী চলায় কোনোবাই দোকান দিয়ে এইদৰে প্ৰত্যেকৰে বেলেগ বেলেগ ইনকামৰ চ'ৰ্চ থাকে বন্ধুসকল তাৰোপৰি মানুহৰ বিভিন্ন ধৰণৰ আৰ্থিক সমস্যা থাকে কিছুমান ব্যক্তিৰ হাতলৈ ধন একেবাৰে কমকৈ আহে কাৰোবাৰ ইনকাম চ'ৰ্চ নাথাকে কাৰোবাৰ ধন সঞ্চয় নহয় কাৰোবাৰ ধন অপব্যয় হয় অতি খৰচ হয় কাৰোবাৰ আকৌ লোন ধাৰৰ সমস্যাত পোট কৰি থাকিব লগাত পৰে এইদৰে বিভিন্ন ধৰণৰ আৰ্থিক সমস্যা প্ৰত্যেকজন ব্যক্তিৰে কম বেছি পৰিমাণে থাকেই বন্ধুসকল ধন টকা পইচাৰ সমস্যা বিশেষকৈ সঞ্চয় কৰিব নোৱাৰা সমস্যা অতি খৰচ হোৱাৰ সমস্যা এই সমস্যাবিলাক দূৰ কৰিবৰ কাৰণে ইয়াৰ আগতেও মই আপোনালোকক বিভিন্ন ধৰণৰ উপায় দিছিলোঁ আজিও মই যিটো উপায় দিম সেই উপায়টো সকলো আৰ্থিক সমস্যাৰ ক্ষেত্ৰতে প্ৰযোজ্য যদি আপোনাৰ ধন টকা পইচা হাতত নৰয় তেতিয়াও এই পুৰুষে আপোনাক কামত দিব যদি আপোনাৰ ঘৰত সঞ্চয় নহয় তেতিয়াও এই পুৰুষে কামত দিব যদি আপুনি ব্যৱসায়টো উন্নতি কৰিব খুজিছে তেতিয়াও এই উপায়টোৱে আপোনাক কামত দিব বা আপুনি যদি ঋণ ধাৰৰ সমস্যাত পোট গৈ আছে তেতিয়াও এই উপায়টোৱে সমানে আপোনাক সহায় কৰিব বন্ধুসকল আমি সকলোৱে বিচাৰোঁ যে আমাৰ ওচৰত পৰ্যাপ্ত পৰিমাণে ধন থাকক যাতে সময়ত আমি নিজৰ ইচ্ছাবিলাক পূৰণ কৰিব পাৰোঁ কিবা অসুবিধা হ'লে বিপদ আপদ হ'লে যাতে সঞ্চয় কৰা ধনেৰে আমি নিজকে সমস্যাৰ পৰা উদ্ধাৰ কৰিব পাৰোঁ বন্ধুসকল এই উপায়টো কৰিবৰ কাৰণে আমাক প্ৰয়োজন হ'ব অকণমান এখিলা বগা কাগজৰ আৰু এটা ৰঙা কলমৰ যিকোনো মাহৰ কোনোবা এটা শুক্ল পক্ষৰ বৃহস্পতিবাৰ বা শুক্ৰবাৰে এই উপায়টো আমি কৰিব পাৰোঁ অৰ্থাৎ প্ৰত্যেক মাহতে দুটা পক্ষ থাকে আপোনাক সকলোৱে জানে এটা কৃষ্ণ পক্ষ এটা শুক্ল পক্ষ শুক্ল পক্ষৰ যিকোনো এটা বৃহস্পতিবাৰ বা যিকোনো এটা শুকুৰবাৰে আমি এই প্ৰয়োগটো কৰিব পাৰোঁ আৰু এই প্ৰয়োগটো আমি কৰিব লাগিব ৰাতিপুৱাৰ সময়ত কি কৰিব লাগে ভালকৈ শুনি লওঁ বন্ধুসকল পোনপ্ৰথমে আপোনালোকে ভালকৈ স্নান কৰিব স্নান কৰি পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি ল'ব পবিত্ৰ মনেৰে যিজন দেৱতাকে আপুনি পূজা কৰে তেওঁৰ ওচৰত ধূপ চাকি জ্বলাই একবাৰ ভালকৈ প্ৰাৰ্থনা কৰি ল'ব তাৰপিছত আপোনালোকে নিজৰ ঘৰতে উত্তৰ দিশলৈ মুখ কৰি বহিব টেবুলতো বহিব পাৰে বা মাটিতো বহিব পাৰে আপোনাৰ নিজৰ কথা বহি লৈ সেই কাগজখনত যন্ত্ৰ আপোনালোকে নিৰ্মাণ কৰিব যন্ত্ৰটো মই আপোনালোকে স্ক্ৰীণত দি দিছোঁ এইটো হৈছে বন্ধুসকল এটা কুবেৰ যন্ত্ৰ ইয়াৰ ওপৰত যিটো ঢং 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 পাঁচবাৰ লেখা আছে সেয়া হৈছে কুবেৰ দেৱৰ বীজ মন্ত্ৰ আৰু তলত যি চিৰিং শ্ৰীং চিৰিং ছবাৰ লেখা আছে সেয়া হৈছে মা লক্ষ্মীৰ বীজ মন্ত্ৰ আৰু মাজত যিটো যন্ত্ৰ আছে বন্ধুসকল সেই যন্ত্ৰটো হৈছে কুবেৰ দেৱতা যন্ত্ৰ আৰু যন্ত্ৰটো আপোনালোকে অসমীয়াটো লিখিব পাৰে ইংৰাজীতো লিখিব পাৰে ভালকৈ কাগজখনত মই যিদৰে দিছোঁ সেইদৰে আপোনালোকে এই যন্ত্ৰটো নিৰ্মাণ কৰিব আৰু একেবাৰে শেষত আপোনালোকে লিখিব ওম বিত্তেশ্বৰাই নম যিহেতু কুবেৰ দেৱতাৰ আন্ত নাম হৈছে বৃত্তেশ্বৰ অৰ্থাৎ টকা পইচাৰ ঈশ্বৰ তাৰপিছতে সেই কাগজখনৰ বেক চাইডে আপুনি নিজৰ নামটো লিখিব নিজৰ সম্পূৰ্ণ নামটো লিখিব নামটো লিখি এটা চাৰ্কুল কৰিব এটা বৃত্ত বনাব নামটোৰ চাৰিওপাশে তাৰপিছত সেই কাগজখন আপোনালোকে বাওঁহাতত ল'ব বাওঁহাতত লৈ সোঁহাতে এনেকৈ চেপা দিব চেপা দি মনে মনে যিটো কুবেৰদেৱৰ মন্ত্ৰ বীজ মন্ত্ৰ ধন মনে মনে আপোনালোকে যিমানবাৰ পাৰে যিমান সময় পাৰে পাঁচ মিনিট পায় দহ মিনিট পাৰে এই বীজ মন্ত্ৰটোকে জব কৰিব ধং ঢং ধং ধং ঢং ধং বীজ মন্ত্ৰটো আপোনালোকে মনে মনে জব কৰি থাকিব আৰু মনে মনে নিজৰ ইচ্ছাটোৰ কথা ক'ব যে মোক ইমানটো পইচা ডেইলি ইনকাম হ'ব লাগে মোৰ টকা পইচা সঞ্চয় হ'ব লাগে মোৰ আমুক আমুক ইচ্ছাবিলাক পূৰ্ণ হ'ব লাগে এইদৰে আপোনালোকে নিজৰ মনৰ ইচ্ছাবিলাকো মনে মনে কৰি থাকিব লগতে বীজ মন্ত্ৰটো ধং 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 জব কৰি থাকিব পাঁচ মিনিট বা দহ মিনিট জব কৰাৰ পিছত সেই কাগজখন আপুনি ভালকৈ লেমিনেট কৰি ল'ব যাতে কাগজকেইটা ফাটি চাটি নাযায় লেমিনেট কৰি আপুনি নিজৰ পাৰ্চটো ৰাখিব পাৰে বা আপুনি নিজৰ কেচ বক্সত ৰাখিব পাৰে যদি আপোনাৰ ব্যৱসায় স্থান আছে দোকান আছে অফিচ আছে তাৰো কেচ বক্সতো আপুনি ৰাখি থ'ব পাৰে আৰু যদি আপুনি ভাবিছে যে অফিচলৈ এখন বা দোকানলৈ এখন ঘৰলৈ এখন পাৰ্চলৈ এখন বনাওঁ তেনেকৈ আপুনি বনাব পাৰে কিন্তু আপুনি প্ৰত্যেকখিলা কাগজতে এক্সট্ৰাকৈ ইণ্টেনশ্যন দিব লাগিব প্ৰত্যেকখিলা কাগজতে একে নিয়মেই ফ'ল' কৰিব লাগিব বন্ধুসকল যদি এই যন্ত্ৰটো আপোনালোকে মই কোৱা ধৰণে নিৰ্মাণ কৰি নিজৰ পাৰ্চত ৰাখে তেতিয়া আপোনালোকে চাব যে আপোনাৰ ওচৰলৈ পৰ্যাপ্ত পৰিমাণৰ পইচা আহি থাকিব বন্ধুসকল চাব যে আপোনালোকৰ যিবিলাক অদৰকাৰী খৰচ আছে সেইবিলাক লাহে লাহে কমি যাব আপোনাৰ হাতলৈ পৰ্যাপ্ত পৰিমাণে পইচা আহি থাকিব যদি ক'ৰবাত টকা পইচা ফচি আছে সেয়াও লাহে লাহে আপোনাৰ হাতলৈ আহিবলৈ ল'ব বা যদি আপোনাৰ ঋণ ধাৰৰ সমস্যা চলি আছিলে সেই সমস্যাৰ পৰাও লাহে লাহে মুক্তি পাবলৈ আৰম্ভ কৰিব বন্ধুসকল যদি আপুনি নিজৰ ঘৰত ৰাখে তেন্তে আপোনাৰ ঘৰত যদি সঞ্চয় নোহোৱাৰ সমস্যা আছে সেই সমস্যাও লাহে লাহে দূৰ হ'ব আপোনাৰ হাতলৈ পইচা আহি থাকিব আৰু বন্ধুসকল যদি ব্যৱসায় স্থানত ৰাখে তেন্তে আপোনাৰ কাষ্টমাৰ সংখ্যাও দিনক দিনে বৃদ্ধি পাব আপোনাৰ ব্যৱসায়ত আপুনি ভাল এটা ইনকাম কৰিব পাৰিব বন্ধুসকল সম্পূৰ্ণ পবিত্ৰ মন লৈ ঈশ্বৰৰ ওপৰত আস্থা ৰাখি কুবেৰ দেৱতাক ধন্যবাদ জনাই এই প্ৰয়োগটো কৰিব এইটো এটা বৈদিক প্ৰয়োগ শক্তিশালী আৰু পৰীক্ষিত প্ৰয়োগ মই এই প্ৰয়োগটো বহুবাৰ পৰীক্ষাও কৰি চাইছোঁ লগতে বহুতো ক্লায়েণ্টক মই এই প্ৰয়োগটো কৰিবলৈ দিছোঁ তাৰ পৰা তেওঁলোকে ভাল ফল লাভ কৰিছে গতিকে সেইবাবে আজি আপোনালোকক মই এই প্ৰয়োগটো কৰিবলৈ দিলোঁ আপোনালোকে মই যিদৰে ক'লোঁ সেইদৰে এই প্ৰয়োগটো কৰক নিশ্চয় ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিবই কিন্তু এটা কথা মনত ৰাখিব বন্ধুসকল এই প্ৰয়োগটো কৰোঁতে যাতে কোনোৱে আপোনাক আহি পেলাই কোনো ধৰণৰ প্ৰশ্ন নকৰে কি কৰিছে বুলি সম্পূৰ্ণ গোপনে এই প্ৰয়োগটো কৰিব চেষ্টা কৰিব আৰু পাৰিলে কাগজখন লেমিনেট কৰি ল'ব লেমিনেশ্যন কৰি পেলাই যদি আপুনি ৰাখে তেতিয়া কাগজখন নষ্ট হৈ নাযায় যদি আপুনি ভাবে যে মই ঘৰতো এখন কেছ বক্সত ৰাখিম বা নিজৰ জেপতো ৰাখিম তেতিয়া আপোনালোকে সেইটো কৰিব পাৰে তাৰ কাৰণে আপোনালোকে দুখন কাগজত এক্সট্ৰাকৈ একেটা প্ৰয়োগকে কৰিব লাগিব সেইকে নিয়মতে প্ৰয়োগটো কৰি ল'ব কৰি লৈ আপুনি নিজৰ পাৰ্চতো ৰাখিব এখন বা কেচ বক্সতো আপুনি এখন ৰাখি থ'ব পাৰিব বন্ধুসকল এই প্ৰয়োগটো যদি আপোনালোকে ভালকৈ কৰে ইয়াৰ পৰা আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিব কিন্তু বন্ধুসকল এনে নহয় যে আপুনি কোনো কামেই নকৰে আপোনাৰ কোনো ইনকাম চ'ৰ্ছেই নাই আৰু আপুনি যদি পইচা পৰ্যাপ্ত পৰিমাণে আহি থাকিব বুলি প্ৰয়োগটো কৰে ইয়াৰ পৰাতো কোনো ধৰণৰ ফল লাভ নহ'ব আপুনি যদি কৰ্ম কৰি আছে ব্যৱসায় কৰি আছে আপোনাৰ হাতত পইচা নৰে অতি খৰচ হয় খৰচ নহ'বলগীয়া জেগাত আপোনাৰ খৰচ বেছিকৈ হয় সেই ক্ষেত্ৰত এই প্ৰয়োগে আপোনাক কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্টে সহায় কৰিব তাৰোপৰি এই প্ৰয়োগটো কৰাৰ পিছত দুদিনমান আপোনালোকে ধৈৰ্য ধৰিব আজি প্ৰয়োগটো কৰিয়ে কাইলৈ আপোনালোকে ইয়াৰ ফল লাভ কৰিম বুলি কেতিয়াও নাভাবিব এই প্ৰয়োগে আপোনাক লাহে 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 ৰিজাল্ট দিবলৈ আৰম্ভ কৰিব নিশ্চয় আপোনালোকে নিজেই ইয়াৰ প্ৰভাৱ অনুভৱ কৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ কুবেৰ যন্ত্ৰৰ এই প্ৰয়োগটোৰ সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আজি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ